বৰাকত বান বিভীষিকা শিলচৰত ক্ৰমাৎ ভয়াবহ ৰূপ ধাৰণ কৰিছে বান পৰিস্থিতিয়ে কি ঘৰ দুৱাৰ কি ৰাজপথ সকলোতে এতিয়া পানীৰে একাকাৰ জলমগ্ন ৰাজপথত যান বাহনৰ চলাচল ব্যাহত হৈ পৰাত এতিয়া চলিছে কেৱল নাও পানৰ কবলত বৰাক উপত্যকা শিলচৰ চহৰত ভয়ংকৰ পৰিস্থিতি ঘৰৰ প্ৰথম মহলা চুই গৈছে বাঢ়নী পানীয়ে হাইলাকান্দিত ৰাজপথত চলিছে চিকিৎসা পানীয়ে বুৰালে কৰিমগঞ্জৰ চিকিৎসালয় তিনিদিনে অপৰিৱৰ্তিত শিলচৰৰ বান পৰিস্থিতি বাঢ়নী পানীয়ে পুৰাইছে ন ন অঞ্চল চহৰৰ মাজমজিয়াত চলিছে নাও এটোপাল পানী এমুঠি আহাৰৰ বাবে হাহাকাৰ জলবন্দী জনতাৰ ঘৰে ঘৰে আবদ্ধ হৈ থকা লোকসকলক উদ্ধাৰ কৰিবলৈ দিনে নিশাই চলিছে উদ্ধাৰ অভিযান এতিয়াও বিপদসীমাৰ 1.67 মিটাৰ ওপৰেৰে বৈ আছে বৰাক নদ শিলচৰৰ বিবেকানন্দ ৰোড তাৰাপুৰ ৰামনগৰ পাব্লিক স্কুল ৰোড সোণাই ৰোড ৰাধা মাধৱ ৰোড পদ্মনগৰ ৰাংখিৰ খাৰিত বানে লৈছে কাল ৰূপ বুধবাৰে পুৱাই স্বামীজী ৰোডত NDRFএ উদ্ধাৰ কৰিছে অচিনাক্ত লোকৰ মৃতদেহ কেৱল কাছাৰ জিলাই নহয় বলিয়া বানৰ কবলত পৰিছে কৰিমগঞ্জ আৰু হাইলাকান্দিও হাইলাকান্দিৰ আলকাপুৰত বানৰ কাল ৰূপ ঘৰ দুৱাৰ ৰাস্তা ঘাট বিদ্যালয় হাস্পতাল সকলোতে কেৱল পানী আৰু পানী কালীনগৰৰ সৰুজনী অসামৰিক হাস্পতালৰ মাজেৰে বৈ গৈছে বৰাক নদ এই প্ৰলয়কালত হাস্পতাল এৰি পথৰ ওপৰতে ৰোগীৰ চিকিৎসা কৰিছে স্বাস্থ্যকৰ্মীয়ে হাইলাকান্দিৰ বান পৰিস্থিতি সম্পৰ্কে মুখ্যমন্ত্ৰীক জিলা উপায়ুক্তই ভুল তথ্য দিয়াৰ অভিযোগ আলকাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীৰ হাইলাকান্দি ডিষ্ট্ৰিক্টত আলকাপুৰত বেছি ফ্লাড হয় মানুহ অলৰেডি পুৰা ৰোডত কিন্তু আজি পৰ্যন্ত তিনিদিন হৈ গৈছে তিনিদিনৰ পিছত আজি পৰ্যন্ত এটাও চাউল পাবা নাই এই চৰকাৰে দিব বিচাৰিছে কিন্তু কি কাৰণৰ প্ৰশাসনৰ পৰা দিবা নহয় সেইটোৰ মেইন কথা আমাৰ হাইলাকান্দি ডিষ্ট্ৰিক্ট হৈছে 600 ফেমিলি এফেক্টেড হৈছে গোটা আলকাপুৰৰ মানুহ এফেক্টেড এতিয়াও পানীত পৰি আছে দক্ষিণ কৰিমগঞ্জৰ 16খন গাঁও ঘৰ এৰি শিবিৰত আশ্ৰয় লৈছে প্ৰায় 20,000 লোকে কিন্তু খোৱা পানী আৰু খাদ্যৰ অভাৱত আশ্ৰয় শিবিৰতো হাহাকাৰ লাগিছে বন্যাৰ দৰ এনে দুৰ্যোগৰ সময়তো বিধায়ক সিদ্দিক আহমেদক কাষত নাপাই ক্ষোভিত হৈ পৰিছে সমষ্টিৰ ৰাইজ যিকোনো বিধায়কে হৈছে না মেম্বাৰক বিধায়কে হৈছে না মেম্বাৰ এজন আহিছে আজকে আমাৰ দেশে শান্তি পাইছে আমাৰ আৰু কোনো মন্ত্ৰী MLAকে দিয়ে নাই আপোনাৰ বিধায়ক কে বিধায়ক পেগাম জীৱন্ত কাৰণ যত আমরা পাৰা আছে এটা নাকি তো বুঝল আজকে 8-9 দিন ওই বাবা ওখানে আছে কোনো কোনো লোক আছে না কোনো কোনো কিছু আছে না মানে করো বুট হয়ে গেলে মানে ওরা আইলা বুট দিবার লাগে যখন না আমরা কোনো কোনো নদী পাইছি না আমার মনে করো গরম ওই দু কিছু গরম পাইছে আর মেম্বারটা হলে আমরা গড় দিবার লাগে আমরা উঠে কথা কিন্তু তোরা জায়গা নাই তো কোনো খানা গরম লাগে যায় পাহাৰৰ পানীৰ ঢলে বুৰাই পেলোৱা বৰাক উপত্যকাৰ ৰাইজে বলিয়া বানৰ পৰা ৰেহাই পাবলৈ আশাৰে বাট চাইছে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ কৰিমগঞ্জৰ পৰা গৌৰী স্তম্ভ আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট নাহৰকটীয়া ৰিয়াজ হুছেইন ভূঞা হত্যাকাণ্ডৰ নতুন মূৰ 50,000 টকাৰ বিনিময়ত ভতিজাকক হত্যা কৰিবলৈ টকা দিছিল দাদায়েকে আৰক্ষীয়ে তদন্তৰ এতিয়া পোহৰলৈ আহিছে এই সমগ্ৰ ঘটনা ৰিয়াজ হুছেইন ভূঞাৰ হত্যাকাণ্ডৰ নতুন নতুন তথ্য এতিয়া আহিছে পোহৰলৈ নাহৰকটীয়া ৰিয়াজ হুছেইন ভূঞা হত্যাকাণ্ডৰ নতুন পাক আৰক্ষী তদন্তত পোহৰলৈ আহিছে হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড এমাহৰ পূৰ্বেই ৰচনা হৈছিল হত্যাকাণ্ডৰ ব্লু প্ৰিণ্ট 50,000 টকাত হায়াৰ কৰা হৈছিল হত্যাকাৰীক উন্মোচিত হৈছে নাহৰকটীয়া ৰিয়াজ হুছেইন ভূঞা হত্যাকাণ্ডৰ ন ন তথ্য ত্ৰিকোণীয়া প্ৰেম নহয় নিকটাত্মীয়ৰ নিৰ্দেশতহে হত্যা কৰা হৈছিল ৰিয়াজ হুছেইন ভূঞাক 18 জুনৰ নিশা সংঘটিত হৈছিল নাহৰকটীয়াৰ ভূঞাপট্টিৰ 9ম শ্ৰেণীৰ ছাত্ৰ ৰিয়াজ হুছেইন ভূঞাৰ হত্যাকাণ্ড ৰচিদ আলী নামৰ এইজন যুৱকে এগৰাকী নাবালক কিশোৰৰ সৈতে মিলি ৰিয়াজক হত্যা কৰি মৃতদেহ পেলাই থৈছিল কবৰস্থানত এই ঘটনাৰ পিছতেই মূল অভিযুক্ত ৰচিদ আলী আৰু নাবালক কিশোৰক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে পিছে আৰক্ষীৰ শেহতীয়া তদন্তত পোহৰলৈ আহিছে এই হত্যাকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড মৃত ৰিয়াজৰ এইগৰাকী খুৰাক ছামাদ হুছেইন ভূঞাৰ নিৰ্দেশতেই হত্যা কৰা হৈছিল ৰিয়াজক এমাহ পূৰ্বে ৰিয়াজক হত্যাৰ পৰিকল্পনা কৰিছিল খুৰাক ছামাদ হুছেইন ভূঞাই হত্যাকাণ্ডৰ বাবে 50,000 টকাত হায়াৰ কৰিছিল ই ৰিক্সা চালক ৰচিদ আলীক আগধন হিচাপে 20,000 টকা ৰচিদক দি বাকী 30,000 টকা কাম সম্পূৰ্ণ কৰাৰ পিছত আদায় দিয়াৰ কথা আছিল ছামাদৰ
পিছে এটা ছাগলী চোরৰ গোচৰত ৰছী আলি জেললৈ যাবলগীয়া হোৱাত সম্ভৱ হৈ উঠা নাছিল এই কাম। প্ৰায় এটা পষেকৰ অন্তত জেলৰ পৰা মুকলি হৈ অহাৰ পিছত ছামাদে ৰছীদক হেঁচা দিলে কাম সম্পূৰ্ণ কৰিবলৈ। আৰু 18 জুনৰ নিশা নিজৰ ঘৰত বন কৰা ল'ৰা হিচাপে কৰ্মৰত নাবালক কিশোৰ আৰু ৰছীদ আলীৰ হতুৱাই নিজৰে ভতিজাকক অতি নৃশংসভাৱে হত্যা কৰিছিল ছামাদে। ইতিমধ্যেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড ছামাদক। তাক মাৰিবলৈ পইচা দি মৰোৱাৰ চেষ্টা কৰিছিলে সমদ হুছেইন বৰভূঞা, সমদ হুছেইন ভূঞা। সমদ হুছেইন ভূঞা হ'ল ইয়াৰ দদায়েক, যিটো ল'ৰা মৰিলে তাৰ দদায়েক। এই কেছটোৰ লগত জড়িত আন এটা যিটো নাবালক ল'ৰা, সেই ল'ৰাটো সমদৰ ঘৰতেই আছিলে, সমদৰ ঘৰতে আজি বহুত দিনৰ পৰা আছে আৰু নিজৰ ল'ৰাৰ নিচিনাকৈ ৰাখিছে, আৰু সেই ল'ৰাটো ইনভল্ভ হৈ আছে। সেই ল'ৰাটোৰ আগত সি কেনেকৈ ইনভল্ভ হৈছে এইটো কথাও গম পালোঁ। তাৰ লগত যিটো মৰিলে তাৰ একেটা ভাল সম্পৰ্ক আছিলে, দুইটা একেলগে ঘূৰে, গতিকে তাৰ স্কোপ লৈয়ে তাক যে মাতি আনিব পৰা যাব, সেইকাৰণে আকৌ টেলিফোনত কণ্টেক্ট কৰি বা মানে কনফাৰেন্স কৰি তাৰ পুনৰ জৰিয়তেই তাক মতাই আনিছিলে সেইদিনা ঘটনাখনি। পিছে নিজৰ ভতিজাকক কিয় হত্যা কৰিলে ছামাদে? তদন্তৰ খাতিৰত এই সন্দৰ্ভত আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত মুখ খোলা নাই যদিও এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি ছামাদৰ পৰকীয়া প্ৰেম আৰু অবৈধ সম্পৰ্কৰ সাক্ষী হৈ ৰৈছিল ভতিজাক ৰিয়াজ হুছেইন ভূঞা। নিজ পৰিয়ালৰ এগৰাকী মহিলাৰ সৈতে ছামাদৰ আছিল অবৈধ সম্পৰ্ক আৰু ৰিয়াজ জীয়াই থাকিলে বিপদ অনিবাৰ্য বুলি ভাবিয়েই ছামাদে অতি পৰিকল্পিতভাৱে হত্যা কৰিলে ৰিয়াজক। ইফালে ছামাদৰ বিৰুদ্ধে আছে কেইবাটাও ধৰ্ষণৰ অভিযোগ। আৰক্ষী তদন্তত এই হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ দুই এদিনতে স্পষ্ট হ'ব বুলি আশা প্ৰকাশ কৰিছে ৰিয়াজৰ আত্মীয়। ইয়াত আৰু কিবা ৰাজ আছে সেইটো আছে যে কোনোবা মহিলা এগৰাকী আছে, কিন্তু নামটো এতিয়ালৈকে উল্লেখ কৰা নাই। নামটো উল্লেখ কৰালৈকে আমিও বাট চাই আছোঁ। হ'ব পাৰে মানে এতিয়াতো যিটো আমি মানে পাইছোঁ মানে সেইটোতো সঠিকেই হ'ব লাগিব, মিছা কথাটো কেতিয়াও নহয়। আৰু ইমান 13 বছৰ শেষ হয়, 14 বছৰত সোমাইছে, সেই ল'ৰাটোক মাৰিবলৈ কি অথৰিটি আছে তাত? সি কিহৰ যোগ্য ল'ৰা হয়? নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইফালে মহানগৰীত পুনৰ যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। হাতগাঁৱৰ পূবেৰু নগৰৰ নলাত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ। মহানগৰীত হত্যাকাণ্ড, নলাত উদ্ধাৰ যুৱকৰ মৃতদেহ, বন্ধুৱে হত্যা কৰাৰ সন্দেহ যুৱকক। যুৱকজনৰ নাম ইছাক মাৰা। মঙলবাৰে নিশা বন্ধুৰ ফোন কলৰ পিছতে ঘৰৰ পৰা ওলাই আহিছিল ইছাক। নিশা ঘৰৰ পৰা ওলাই অহা ইছাকৰ মৃতদেহ উদ্ধাৰ হ'ল ঘৰৰ কাষৰে এটা নলাত। মোবাইলৰ মানে কাৰোবাৰ ফোন আহিছিলে, সি অলপমান বেলেগ দিনে বেলেগত নাযায়, মানে আমাৰ থকা বাউণ্ডাৰী অলপ পাৰ হৈ পেলাই সি কথা পাতি আছে। আমি জানো ই কথা পাতে 10টা বজাত, ই ঘৰত শুই থাকে, 10টা বাজিলে ঘৰৰ বাহিৰত নাযায়। তেনেকুৱা কৰি আমি ভাবিছোঁ ই আছে, আমি শুইলোঁ, ই যে নাই আমি গমে নাপাওঁ। বুধবাৰে পুৱা প্ৰাতঃ ভ্ৰমণলৈ যোৱা লোকে হাতগাঁৱৰ পূবেৰু নগৰৰ নলাত দেখিলে ইছাকৰ মৃতদেহ। মাতৃয়ে মৃতদেহ চিনাক্ত কৰাৰ পিছতে হাহাকাৰ লাগিল ঘৰখনত। খন্তেক পিছতে আৰক্ষীয়ে চমজি লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিলে ইছাকৰ মৃতদেহ। দেহৰ কেইবা ঠাইতো আঘাতৰ চিন থকালৈ চাই ইছাকক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ। ইছাকৰ মোবাইল ফোনৰ কল ডিটেইলছ পৰীক্ষা কৰিলেই আৰক্ষীয়ে ঘাতকৰ সন্ধান পাব বুলি ভাবিছে পৰিয়ালৰ লোকৰ। ইতিমধ্যে পৰিয়ালৰ অভিযোগৰ আধাৰত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। হয়তো তদন্তত পোহৰলৈ আহিব ইছাকৰ ঘাতকৰ পৰিচয়। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
ডিগবৈ তেলচুৰি কাণ্ডক নেতৃত্ব দিছে ভগৱানে। ভগৱানৰ অনুসন্ধান কৰিবলৈ ৰৈ নাথাকিল আৰক্ষী, পিছে ভগৱানেহে নিদিলে সাক্ষাৎ। তেলচুৰৰ নেতৃত্বত ভগৱান, ভগৱানৰ ঘাটিত আৰক্ষীৰ অভিযান। আৰক্ষী অহাৰ উমান পাই পলাল ভগৱান। আৰক্ষীৰ জালত পৰিল বিপিন ৰাজকোঁৱৰ আৰু ত্ৰিদীপ হাজৰিকা। ডিগবৈৰ কুখ্যাত তেলচুৰ ভগৱান চোৱাহৰ ঘাটিত আৰক্ষীৰ অভিযান। আৰক্ষীয়ে জব্দ কৰিলে ভগৱান চোৱাহৰ ধাৱাত জব্দ কৰি থোৱা বুজন পৰিমাণৰ তেলৰ লগতে তেলৰ চোৰাং কাৰবাৰত ব্যৱহাৰ কৰা বহু সামগ্ৰী। কিন্তু আৰক্ষীৰ অভিযানৰ পূৰ্বে পলাল ভগৱান চোৱা। ভগৱান চাৰ ধাবাখন আছে আপোনাৰ পুৱাই চেণ্টাৰত, তাতে আমি 10টামান হেৰি বাজিছে এতিয়ালৈকে, মানে চিজাৰ পলি হেৰিটো চলি আছে, কিমান একজেক্ট মই এমাউণ্টটো ক'ব নোৱাৰিম, কিন্তু তাতে 10টা ড্ৰাম পাইছোঁ, প্লাছ তাতে এখন ট্ৰাক ৰখাই থৈ দিয়ে। সেই ট্ৰাকখনত তেওঁলোকে ট্ৰাকৰ যোনটো ফিউৱেল টেংক, সেই ফিউৱেল টেংকত তেওঁলোকে চুৰ কৰা তেলখিনি ৰাখি দিয়ে, আৰু সেই ফিউৱেল টেংকটোৰ পৰাই তেওঁলোকে আকৌ বেলেগবিলাকত ছাপ্লাই দি থাকে। সেইটো হ'ল তেওঁ, কিন্তু তাতে মানুহ তাতে ভাত খাই আছিলে আমি দেখিছোঁ, কিন্তু তেওঁ পলাই গ'ল পিছফালে দি, তো সেই তেওঁক ধৰিব পৰা নাই, কিন্তু আমাৰ এইটো চেষ্টা থাকিব যে তেওঁক অতি সোনকালে ধৰা যায়। ভগৱান চাহৰ ধাবাৰ পিছত বিপিন ৰাজকোঁৱৰ আৰু ত্ৰিদীপ হাজৰিকাৰ গোপন আস্থানত অভিযান চলিল আৰক্ষীৰ। দুয়োটা অভিযানত বুজন পৰিমাণৰ তেল জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিলে দুই তেল চোৰ, বিপিন ৰাজকোঁৱৰ আৰু ত্ৰিদীপ হাজৰিকাক। বিপিন ৰাজকোঁৱৰ এইটো হ'ল, এইজনো হ'ল ভেটেৰেন তেল চোৰ, আগতে কোনো কেছত ফচা নাই এইজন, এইটো ফাৰ্ষ্ট কেছ। কিন্তু তেওঁ কোৱা মতে দি কি আগতে কৰিছিলোঁ এতিয়া মানে, কিন্তু তেল অলপমান পোৱা কনচিডাৰেবল এমাউণ্ট, এৰাউণ্ড 150 লিটাৰমান তেল পোৱা গৈছে, আৰু তেওঁ সেইটো চলাই থাকে। তাতে ঢেৰ বস্তু পোৱা গৈছে, পাইপ লগাই থৈ দিয়া আছে, তেওঁ তেল জোখা বস্তু আছে, সেইবিলাক হেৰি দি তেওঁ তাৰ পৰাই তেল বিক্ৰী কৰি থাকে। তাৰপিছত 3 নম্বৰ হ'ল ত্ৰিদীপ হাজৰিকা, তেওঁৰ এটা ৱৰ্কশ্বপ এটা আছে, বৃহৎ পৰিমাণত এতিয়া হেৰি পোৱা গৈছে, তেল পোৱা গৈছে। পিছে গ্ৰেপ্তাৰ কৰাৰ পিছতো বিপিন ৰাজকোঁৱৰ আৰু ত্ৰিদীপ হাজৰিকাক ৰঙা ঘৰৰ ভাত খুৱাব পাৰিবনে নাই সেই সম্পৰ্কে নিশ্চিত নহয় খোদ আৰক্ষীও। ত্ৰিদীপ হাজৰিকা আগৰটো কেছ আছে চাব লাগিব, ত্ৰিদীপ হাজৰিকা আৰু ভগৱান চাহ দুইজনৰ নামত কেছ চলি আছে, আৰু আমিতো চেষ্টা কৰোঁৱেই যে তেওঁলোক ভিতৰত থাকক। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰম্ভ হ'ল অমুপাচী মেলা, ভক্তৰ ভিৰত এতিয়া উথপথপ হৈ পৰিছে শক্তিপীঠ কামাখ্যা। দুবছৰৰ মূৰত শক্তিপীঠত সমাগম ঘটিছে ভিন্ন বেগবোকা ধাৰী ভক্তৰো। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা, নমস্কাৰ। আৰম্ভ হ'ল শক্তিপীঠ মা কামাখ্যা ধামত মহা অম্বুবাচী মেলা। ৰাতি 8:18 বন্ধ হ'ব শক্তিপীঠ কামাখ্যাৰ দুৱাৰ। আজিৰে পৰা মহা অম্বুবাচী মেলা, আৰু অম্বুবাচী মেলাক লৈ ইতিমধ্যে দেশী বিদেশী ভক্তৰ সমাগম ঘটিছে শক্তিপীঠ মা কামাখ্যা ধামত। আৰু 8:18 নিশা 8:18 পৰাই অম্বুবাচী মেলাৰ প্ৰবৃত্তি, আৰু সেই প্ৰবৃত্তিৰ লগে লগেই শক্তিপীঠ মা কামাখ্যা ধামৰ বন্ধ হ'ব মূল দ্বাৰ। অম্বুবাচী মেলাক লৈ নীলাচলৰ বুকুত উপস্থিত দেশী বিদেশী ভক্ত, নানা বেগ সুখাধাৰী ভক্তৰ উপস্থিতিয়ে মহামিলন তীৰ্থত পৰিণত নীলাচল। मुंबई से? आप मुंबई से? हर साल इधर से आता है? हम 16 साल से आ रहे हैं, अबुवासी के मेले में पहली दफे आए। ये मेरा पहला अपॉइंटमेंट है माता का। आप कहां? मेरी माँ का जय जयकार हो। मैं जूना अखाड़े के 4 मढ़ी के थानापति हूँ। कोविड सृष्टि परिवेशर बाबे विगत 2 बसरे बंध आसिल अम्बुबासी मेला। परम्परागत रीति नीतिरे माथन सामरिसिल अम्बुबासीर कार्यसूची, কিন্তু এইবাৰ বিপৰীত হ'ব দৃশ্য। আজিৰে পৰা আমাৰ ৰাতি 8:18 যোৱাত অম্বুবাচীৰ প্ৰবৃত্তি হ'ব। একাধিক্ৰমে অহাকালি 23 তাৰিখ, 24 তাৰিখ আৰু 25 তাৰিখ সম্পূৰ্ণভাৱে মন্দিৰ বন্ধ থাকিব, আৰু 26 তাৰিখে ৰাতিপুৱা আমাৰ দেৱী স্নান হ'ব, নিত্য পূজা হ'ব, সমাপনৰ পিছত আমি দেৱী দুৱাৰ মুকলি কৰিম। লাখ লাখ ভক্তক আদৰিবলৈ সাজু কামৰূপ মহানগৰ জিলা প্ৰশাসন তথা কামাখ্যা দেৱালয়। যদিও বাৰ প্ৰচাৰ বিজ্ঞাপনৰ ক্ষেত্ৰত এইবাৰ নাই বিশেষ কোনো ব্যৱস্থা, তথাপি অম্বুবাচীক লৈ উগ্ৰীব সকলো দেশী বিদেশী ভক্ত। আই এম কামিং ফ্ৰম বৃন্দাবন, ভেৰি ভেৰি নাইচ
सभी लोगों को जोड़ने का एक बहुत ही भक्तिपूर्ण मेला है, जिसमें हमारी श्रद्धा अंतरात्मा से जागृत होती है और हम सब माँ के चरणों में केवल इसलिए आते हैं कि पूरा विश्व शांत रहे, संपन्न रहे